দুপৰা শিৰোনামৰ সৈতে ষ্টুডিঅত মই পাপৰি বাঘা সীমান্তত উপস্থিত হৈছে বিএছএফৰ মহাপৰিদৰ্শক ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি জনাই গৈছো আজি অভিনন্দনক উভতাই পঠোৱা হ'ব গতিকে ইতিমধ্যে সাজু কৰি তোলা হৈছে সাজু হৈছে আৰু জনাইছো যে বাঘা সীমান্তত উপস্থিত হৈছে বিএছএফৰ মহাপৰিদৰ্শক আৰু সমান্তৰালভাৱে উপস্থিত হৈছে সাধাৰণ ৰাইজ বাঘা সীমান্ত ফালে ভাৰতীয় বায়ুসেনাৰ বিষয়া বাঘা সীমান্তৰে ভাৰতলৈ আহিব অভিনন্দন আৰু মাথো কিছু সময় অভিনন্দনক ঘূৰাই অনাৰ প্ৰস্তুতি ইতিমধ্যে সম্পন্ন কৰি তুলিছে ভাৰতে উল্লাসিত আজি দেশবাসী উৎফুল্লিত হৈ পৰিছে দেশবাসী এক উৎসৱমুখৰ পৰিৱেশ বুলি ক'লেও নিশ্চিতভাৱে ভুল নহ'ব আজিৰ দিনটোত কাৰণ দেশবাসী উল্লাসিত হৈ পৰিছে এই খবৰ পোৱাৰ মাত্ৰকে বাঘা সীমান্তৰ কিছু দৃশ্যাংশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ বাঘা সীমান্তত উপস্থিত বি এছ এফৰ মহাপৰিদৰ্শক বাঘা সীমান্ত পাইছেগৈ ভাৰতীয় বায়ুসেনাৰ বিষয়া আৰু বাঘা সীমান্তৰে আৰু কিছু সময় পাছতে ভাৰতলৈ আহিব অভিনন্দন বি এছ এফৰ শীৰ্ষ বিষয়াসকল উপস্থিত হৈছে এই মুহূৰ্তৰ কিছু ভিজুৱেল আমি দেখুৱাইছোঁ পোনপটীয়াকৈ আৰু এই দৃশ্যসমূহ আমি দেখুৱাই গৈছোঁ দেখুৱাইছোঁ কি মহাপৰিদৰ্শকগৰাকী বি এছ এফৰ মহাপৰিদৰ্শক ইতিমধ্যে বাঘা সীমান্তত গৈ উপস্থিত হৈছেগৈ সমান্তৰালভাৱে পুৱাৰ ভাগৰে পৰা সাধাৰণ ৰাইজ তাত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছিল দেখুৱাই গৈছিলোঁ কিদৰে ঢোলে ডগৰে তাত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছিল ৰাইজ উৎফুল্লিত হৈ পৰিছে দেশবাসী উৎফুল্লিত হৈ পৰিছে প্ৰতিক্ৰিয়া ইতিমধ্যে টুইটযোগে বিভিন্নজনে ব্যক্ত কৰিছে এই খবৰ যি সময়তে প্ৰকাশ পাইছিল যি সময়তে ঘোষণা কৰা হৈছিল ইমৰান খানে যি সময়তে সংসদত ঘোষণা কৰিছিল আজি উভতাই পঠোৱাৰ কথা উল্লেখ কৰিছিল সেই সময় চোৱাৰ পৰাই দেখিবলৈ পোৱা গৈছিল যে দেশত যেন আগতীয়াকৈ উৎসৱ পালন কৰা হৈছে এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে এটা সমগ্ৰ দেশজুৰি ৰাজ্যতো বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া ব্যক্ত কৰা দেখিবলৈ পোৱা গৈছে আমি দেখুৱাই গৈছোঁ বাঘা সীমান্তৰ পৰা আৰু কিছু মুহূৰ্ত এক বজাৰ আশে পাশে আহি পাবহি লৈ অনা হ'ব বাঘা সীমান্তৰে ভাৰতলৈ লৈ অনা হ'ব অভিনন্দনক কিছু দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ আৰু ইফালে ভাৰতে পেলোৱা কূটনৈতিক জালত বন্দী হৈ নতশিৰ হ'ল পাকিস্তান আজি ভাৰতীয় বায়ুসেনাৰ উইং কমাণ্ডাৰ অভিনন্দনক ভাৰতক গতাই দিব পাকিস্তানে আৰু কিছু মুহূৰ্তৰ পাছত বাঘা সীমান্তৰে অভিনন্দনক গতাই দিয়া হ'ব ভাৰতক ইছলামাবাদত থকা ভাৰতৰ উচ্চায়ুক্তৰ কাৰ্যালয়ত কৰ্মৰত গ্ৰুপ কেপ্টেইন জে ডি কুৰিয়েনে লৈ আহিব উইং কমাণ্ডাৰ অভিনন্দন বৰ্তমানক এইগৰাকী উইং কমাণ্ডাৰ অভিনন্দনৰ সাহস আৰু পৰাক্ৰমে বিশ্ববাসীৰ সন্মুখতে পাকিস্তানৰ বায়ুসেনাৰ পুতৌ লগা এখন ছবি ইতিমধ্যে স্পষ্ট কৰিছে পৰাক্ৰমী অভিনন্দনে আওপুৰণি মিগ 21 যুদ্ধ জাহাজেৰে বিশ্বৰ অন্যতম উন্নত প্ৰযুক্তি আৰু শক্তিশালীৰূপে বিবেচিত পাকিস্তানৰ F-16 বিমান ধ্বংস কৰিবলৈ সক্ষম হৈছিল বৃহস্পতিবাৰে বিয়লি সংসদত পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে বায়ুসেনাৰ পৰাক্ৰমী উইং কমাণ্ডাৰগৰাকীক ভাৰতক গতোৱাৰ কথা ঘোষণা কৰিছিল কি কৈছিল আগবঢ়াইছো হিন্দুস্তান কা পাইলট হমনে পকড়া হুয়া হ্যা হম এজ এ পিস জেস্টার হম উনকো উসকো কল রিহা করনে লগে হিন্দুস্তান ওয়াপস প্লিজ ক্যান ইউ ভুল গয়ে এন্ড মে হিন্দুস্তান কা পাইলট হমনে পকড়া হুয়া হ্যা হম এজ এ পিস জেস্টার হম উনকো উসকো কল রিহা করনে লগে হিন্দুস্তান ওয়াপস আর ইয়ার পাছতে সুব্রমণিয়ান স্বামীয়ে কেনে ধরনের প্রতিক্রিয়া ব্যক্ত করেছিল আগ্রহাইছে ठीक है ठीक है वो जो भी बहाना है करो छोड़ दो इससे मामला सुधरेगा परंतु जो मूल समस्या है उसका हल तो हम नज़रअंदाज नहीं कर सकते आखिर में अज़र है उसको हमारे हमारे देश से ही उनको वहाँ गया था ये वाजपेयी ने छोड़ दिया उसको एक ब्लैकमेल अग्रीमेंट में बट अब उसको वापस कर दें और हम यहाँ तो हमारी डेमोक्रेटिक कंट्री है सब उसको सब मौका मिलेगा कसाब का कितना मौका मिला अपील करने के लिए ये करने के लिए वो करने तो उसको जिसने जो इतने लोगों की हत्या की उसकी भुगतना पड़ेगा और भी है लश्कर तैयबा है हफीज़ सईद हैं ये सारे लोगों को हैंड ओवर करना चाहिए क्योंकि कोई सभ्य सोसाइटी सभ्य समाज आतंकवादियों के बीच में नहीं रह सकती আৰু পাকিস্তানে অভিনন্দনক গতাই দিয়া প্ৰাক্ষণত এতিয়া অসমবাসী উৎফুল্লিত হৈ পৰিছে কেনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল অসমবাসী ৰাইজে আমি সেয়া আগবঢ়াম আৰু দেখিবলৈ পোৱা গৈছে এতিয়া অধীৰ অপেক্ষা অভিনন্দনৰ বাবে সীমান্তত উৰিছে তিৰংগা তেখেত এজন আমাৰ ভাৰতীয় সেনা বায়ুসেনা বাহিনীৰ তেখেত এজন কামাণ্ডাৰ আছিলে তেখেত নিজৰ দেশৰ কাৰণে নিজৰ দেশৰ কাৰণে প্ৰাণহুতি দিবলৈও কুণ্ঠাবোধ নকৰা এজন চিপাহী গতিকে তেনেধৰণৰ চিপাহী আমাৰ দেশৰ বাবে অতি প্ৰয়োজন তেখেতসকলৰ কাৰণে আমি আজি জীয়াই আছোঁ আমাৰ দেশ সুৰক্ষিত হৈ আছে গতিকে তেখেতক আজি পাকিস্তানে ঘূৰাই দিব বিচৰাটো আমাৰ দেশৰ বাবে আজি গৌৰৱ আমি আনন্দিত দেশৰ কাৰণে তেখেতে যিটো নিষ্ঠাৰে যিটো সাহসিকতাৰে পাকিস্তানত তেখেতে যেতিয়া তেখেতৰ পৰা বিভিন্ন কথা উলিয়াব বিচাৰিছিল যিটো সময়ত তেখেতে
কোনো কথা ব্যক্ত কৰিব নিবিচাৰিলে, মাত্ৰ তেখেতে ক'লে যে মই এজন কামাণ্ডাৰ হয়, মই আমুকত কৰোঁ, এইখিনি বাদে তেখেতে কিন্তু কোনো ছিকিউৰিটি সম্বন্ধত কোনো কথা নক'লে। তেখেতৰ এই বীৰত্বটো যিটো এখন দেশত তেওঁ বন্দী হৈ থকা অৱস্থাত হয়তো বহুতে প্ৰাণৰ ভয়ত কিবাকিবি কৈ দিব পাৰিলেহেঁতেন, কিন্তু তেওঁ সেইটো নক'লে। সেইটো কৰাৰ কাৰণে তেখেতক আমি একচুৱেলি আন্তৰিকতাৰে মই ধন্যবাদ জনাইছোঁ। বৰ আনন্দৰ কথা তেখেতক যে পাকিস্তানৰ পৰা ঘূৰাই পঠিয়াইছে, বহুত আনন্দিত আমি অসমবাসী, গোটেই ভাৰতবাসী। অসমবাসী ৰাইজৰ প্ৰতিক্ৰিয়া আছিল। আৰু আমাক বাঘা সীমান্তৰ পৰা অভিনন্দনৰ বাবে যিহেতু অধীৰ অপেক্ষা কৰি থকা হৈছে, তাত বি এছ এফৰ মহাপৰিদৰ্শক উপস্থিত আছে, লগতে সাধাৰণ ৰাইজ উপস্থিত আছে, নবজিৎ সিং সিধু উপস্থিত আছে। আৰু অধিক খবৰ আমাক জনাব আমাৰ সাংবাদিক আছে ভাইন্দৰ সিং। সবসে পেলে মই আপক দিখানা চাহতা হু রাজ কি ডান্স লোক ইয়া পর দেখিয়ে ভাঙড়া হো রা হামারে সাথ লোক হ্যাঁ জো গানা ভি সুনায়েগে উনকে পাস ভি আতে হ্যাঁ পর সবসে পেলে হম দিখাতে হ্যাঁ কি ক্যাসে জো ঢোল নগাড়া ইয়া পর হ্যায় উসসে খুশি হ্যায় জো পুরে ইন্ডিয়া কো ফিকর থা অর ইয়া পর লোক নাচ গা রহে হ্যাঁ হম লোগো সে বাত করতে হ্যাঁ ক্যা কহনা আপকো মতলব কিতনি খুশি হ্যায় ইস বাত কি হামারে কো ইতনি জ্যাদি খুশি হ্যায় কি হম লোগ ইতনা জ্যাদা খুশ হ্যায় চাহে তো ইন্ডিয়া রে জান লে দে সকতে হ্যায় জান লে ভি সকতে হ্যায় तो क्या आपको क्या लगा? हम दादी से आए सर जी, हम जब भी देखा न्यूज तभी आ गए, हमारा गांव सभी उठकर आ गया है, भाई आ रहा है हमारा उधर से तभी। यहाँ पर लोग नाच गा के और ढोल से, ढोल जो है वो पंजाब का सिंबल है, ढोल जो है वो पंजाब का सिंबल है, ढोल से आप देख सकते हैं, ढोल वो सिंबल है जिस सिंबल से पंजाबी जश्न मनाते हैं, और इस चीज का जश्न मनाया जा रहा है और खुश हैं लोग, खुश हैं कि अभिनंदन वापस आए हैं। तो हम और लोगों से बात करते हैं जिनसे ये भाई साहब अभी गाना गा रहे थे, तो आप अगर आप गाना सुनाएंगे जो आप गाना सुना रहे थे पहले। दिल दिया है जान भी देंगे, है वतन तेरे लिए, दिल दिया है जान भी देंगे, है वतन तेरे लिए, मेरा कर्मा तू मेरा धर्मा तू। मैं दो लाइना बोलांगा जी अभिनंदन ली, देश प्रेम का मूल प्राण है, देखे कौन चुकाता है, देखे कौन सुमन शैया तक, कंठक पत अपनाता है, देश प्रेम का मूल प्राण है, देखे कौन चुकाता है, देखे कौन सुमन शैया तक, कंठक पत अपनाता है। ये दो लाइनें अभिनंदन के लिए हैं। देश प्रेम का मूल प्राण है, अपना प्राण है, देश प्रेम के लिए उसने अपने प्राणों की परवाह ना करते हुए देश प्रेम का मूल चुकाया, और उसके स्वागत के लिए हम यहाँ सब खड़े हैं और उसका भरपूर स्वागत करेंगे उसकी। यहाँ पर ढोल नगाड़ों के साथ आप देख सकते हैं, यहाँ पर एम्बियंस सुन रहे होंगे आप, ढोल यहाँ पर बज रहा है और लोग गाने गा रहे हैं अपने हीरो के लिए, और इनका कहना है कि सबसे बड़ा हीरो देश का वो है। ये यहाँ पर देखिए अब डांस हो रहा है, यहाँ पर भंगड़ा हो रहा है, जो भंगड़ा पंजाबी में आप देख रहे हैं, पंजाब का सबसे बड़ा सिंबल है। यहाँ पर लोग ढोल पर जो है वो भंगड़ा सुना रहे हैं, ये बाबा जी भी ढोल पर हमारे साथ है, क्या कहना चाहते हैं? हम कहना चाहते हैं माला बजा गया, हम खुशी मनाते हैं, सारी पब्लिक भी हमारे देख सकते हैं। यहाँ पर लोग नाच रहे हैं, गा रहे हैं, खुशी मना रहे हैं, लोगों में जश्न का माहौल है। ये सबसे बड़ा जश्न लोग कह रहे हैं कि हमारा हीरो वापस आ रहा है, और हमारे हीरो के लिए हम नाच रहे हैं, गा रहे हैं, लोग अपनी भावनाओं में एक तरह की देश की जो देश प्रेम की भावनाएं होती हैं उसमें बहे हुए हैं। हम बात करने की भी कोशिश करते हैं लोगों से भी, और साथ ही साथ कुछ पत्रकारों से भी। हमारे साथ कमल बराड़ है इंडियन एक्सप्रेस से, उनसे बात करते हैं। कमल, आप इस एरिया को कवर कर रहे हैं काफी टाइम से, यहाँ पर लोगों की फीलिंग जैसे बहुत पॉजिटिव डेवलपमेंट हुई है कि चीजें वॉर की तरफ नहीं गई, शांति की तरफ जा रही हैं। पाकिस्तान ने जो स्टेप लिया, चाहे हमारा प्रेशर था उनके ऊपर, इंटरनेशनल कम्युनिटी कह रही थी, तो इसको आप कैसे एनालिसिस कर रहे हैं, और यहाँ पर लोग क्या सोच रहे हैं जो बॉर्डर के लोग हैं? बॉर्डर के लोगों के लिए तो ये खुशी की बात है ही, मतलब अगर वॉर नहीं होगी तो वो खुश हैं, क्योंकि उनके यहाँ पे घर हैं, उनकी जहाँ पे खेती है, उनके जहाँ पे बिजनेस है, तो उनके लिए अगर वॉर होती है, चाहे छोटी वॉर होती है चाहे बड़ी वॉर होती है, वो उनके लिए तो मुसीबत बन के आती ही है। तो ये जो लोग खुश हैं,
ये शायद इसलिए भी खुश हैं क्योंकि अगर इंडिया और पाकिस्तान में तनाव कम होगा तो जहाँ पे जो आप जब सभी शॉप्स वगैरह देख रहे हैं और जहाँ पे आपने जो ट्रक वगैरह देखे होंगे उन सभी को काम मिलेगा, क्योंकि अभी जब से पुलवामा हुआ है तब से जो ट्रेड है ऑलमोस्ट बंद है, बिकॉज जो एक्साइज ड्यूटी है वो 200% बढ़ा दी गई है, और जो इसमें दूसरा है कि जो उस तरफ माल जाता था वो भी बंद हो गया है। तो इस तरह से अगर तनाव कम होगा तो ये सारी एक्टिविटीज शुरू होगी, बिजनेस बढ़ेगा, जहाँ जो ये शांति का मतलब यही नहीं है कि सिर्फ शांति है, शांति का मतलब प्रॉस्पेरिटी भी है, प्रॉस्पेरिटी है, डेवलपमेंट है, और ये जो सारा बॉर्डर एरिया है ये मतलब क्योंकि ये बॉर्डर एरिया था इसलिए ये लगभग 60 साल तक ये पूरी तरह अनडेवलप्ड था। जब ये ICP बना 2008 में जो हम सामने देख रहे हैं, तो ICP बनने के बाद इस एरिए में प्रॉस्पेरिटी आनी शुरू हुई, ये जो रिट्रीट सेरेमनी होती है उसमें टूरिस्ट आने शुरू हुए, अभी टूरिस्ट हर रोज कोई 10,000 15,000 और कभी कभी 25,000 तक टूरिस्ट होते हैं। तो सबसे बड़ी बात ये जो उन्होंने कही कि पीस के साथ ही प्रॉस्पेरिटी आती है, ये खुशी इसलिए है क्योंकि पीस अगर होगा तो प्रॉस्पेरिटी होगी, प्रॉस्पेरिटी होगी तो देश आगे बढ़ेगा, देश का मतलब देश के लोग होते हैं जो प्रॉस्पर होते हैं, जो लगातार आगे बढ़ते हैं, डेवलपमेंट होती है देश में, तो वही चीज़ें जहां पर वो खुशी आप देख सकते हैं, झंडा लोगों के हाथ में है, जहां पर लगातार विजुअल हम दिखा रहे हैं, झंडा लोगों के हाथ में और लोग खुशी मना रहे हैं, विक्ट्री का सिंबल बना रहे हैं। तो यहां पर अगर आप इधर आएंगे तो बात क्या क्या मतलब आप झंडा लेके आए हैं यहाँ पर, क्या कहना चाहते हैं अभिनंदन? हम बहुत खुश हैं, अभी हमारा जो साथी है वो पाकिस्तान से वापस आ रहा है, हम इस बार की बहुत उम्मीद है थी और उम्मीद हमारी बात पूरी होगी है। भारत माता की जय, हिंदुस्तान जिंदाबाद। আর এইদরে ভারত মাতা কি জে হিন্দুস্তান জিন্দাবাদ ধ্বনিরে এইদরে সীমান্তত এটা অধীর অপেক্ষার বাদ চা দেখবলে পাওয়া গেছে, বাঘা বর্ডারত অধীর অপেক্ষার বাদ চা দেখবলে পাওয়া গেছে। আর কিছু সময় মাত্র আর কিছু সময় পাশে উপস্থিত হবহি অভিনন্দন, অভিনন্দনে গৌরবান্বিত করেছে দেশবাসীক অভিনন্দন। আমি সেই সময়ের যদি কথা কও তেতিয়াহলে যে সময়ত এই পাকিস্তানের ভূমিত ভরি থবলগা হয়েছিল অভিনন্দনে, কারণ MiG-21 সেই সময়সোতে দুর্ঘটনাগ্রস্ত হয়েছিল, প্যারাসুটের নামি পড়েছিল, সেই সময়সোত অতি সাহসিকতার মুখামুখি হয়েছিল সেই ঠাইখিনির স্থানীয় কিছু লোকর সহ, আর তার পরবর্তী সময়ত মাত্র এটা দিন, আর এটা দিনত এনে ধরনের দাবির পাছত বর্তমান ভারতলে আহি আছে, আর কিছু সময় পাছত ওয়াঘা সীমান্তত উপস্থিত হবহি অভিনন্দন। ব্রেকিং নিউজ, 8 মার্চের ভিতর ঘোষণা হব লোকসভা নির্বাচনের দিন, এপ্রিল আর মে মাহত নির্বাচন অনুষ্ঠিত হওয়ার সম্ভাবনা, ইতিমধ্যে নির্বাচনী তৎপরতা আরম্ভ রাজনৈতিক দল সমূহের এই মুহূর্তের গুরুত্বপূর্ণ খবর। 8 মার্চের ভিতর ঘোষণা হব লোকসভা নির্বাচনের দিন, এপ্রিল আর মে মাহ নির্বাচন অনুষ্ঠিত হওয়ার সম্ভাবনা আছে, ইতিমধ্যে নির্বাচনী তৎপরতা রাজনৈতিক দল সমূহের মাজত আরম্ভ হওয়া পরিলক্ষিত হয়েছে। গতকাল গুরুত্বপূর্ণ খবর, আজির দিন 8 মার্চের ভিতর ঘোষণা হব লোকসভা নির্বাচনের দিন, এপ্রিল আর মে মাহত নির্বাচন অনুষ্ঠিত হওয়ার সম্ভাবনা, ইতিমধ্যে নির্বাচনী তৎপরতা আরম্ভ রাজনৈতিক দল সমূহের এই মুহূর্তের গুরুত্বপূর্ণ খবর। ব্রেকিং নিউজ, পুনের এবার প্রমাণ হল পাকিস্তানের মিথ্যাচার, দেশের তিনি সেনা প্রধানে স্পষ্ট করলে ফাঁকিবাজ পাকিস্তানের স্বরূপ, LOC পার হয়ে পাকিস্তানে ভারতের সেনাক টার্গেট করেছিল, ভারতীয় সেনার তেজেরে ফাঁকু খেলায় উদ্দেশ্য আছিল পাকিস্তানের, কারণ পাকিস্তানের F-16 বিমানে পেলোয়া বোমা ভারতের সেনা ছাউনির চৌহদতে পড়েছিল, কিন্তু ভারতীয় বায়ুসেনার যোগ্য প্রত্যুত্তরের প্রকৃত লক্ষ্যত আঘাত করব নোৱাৰিলে পাকিস্তানে, পাকিস্তানের আক্রমণত কোনো হানি বিঘিনি নঘটিল, পাকিস্তানের সেনা প্রধানে ভারতীয় সেনা আর সাধারণ নাগরিকক আক্রমণ করা নাছিল বলে মরা ব্রহ্ম ফাঁকি উদঙাই দিলে ভারতের তিনি সেনা প্রধানে, ইফালে ভারতের দুখন যুদ্ধ জাহাজ ধ্বংস করা আর দুজন পাইলটর মৃত্যু হওয়ার এজনক করায়ত্ত করা বলেও পাকিস্তানের সেনায় মারিছিল ফাঁকি, কিন্তু সন্ধ্যার ভাগলে এজন পাইলট জিম্মাত থাকা বলে সত্য মানি লোলে বাধ্য হল। পাকিস্তান এয়ারফোর্স এয়ারক্রাফট অ্যাটেম্পটিং টু টার্গেট আওয়ার মিলিটারি ইনস্টলেশনস ওয়ার ইন্টারসেপ্টেড বাই দা IAF ফাইটার এয়ারক্রাফট which foiled their attack. Although PF bombs have fallen in the Indian Army formation compounds, however, they were unable to cause any damage to our military installations. In the aerial combat that ensued, one F-16 of Pakistan Air Force was shot down by an IAF MiG-21 Bison aircraft. The F-16 crashed and fell across the line of control
in Pakistan occupied Jammu and Kashmir. The IAF lost one MiG-21 in the aerial engagement, and though the pilot ejected safely, his parachute drifted into the Pakistan occupied JNK, where he was taken into custody by the Pakistan Army. There have been many factually incorrect statements that have been made by Pakistan. The first blatant disinformation was that two IAF aircraft were shot down by Pakistan and three pilots of Indian Air Force were down. This figure was later revised downwards to two IAF aircraft and two pilots. The fact, however, is that Indian Army units had reported sighting two parachutes in POJK, which were of two F-16 pilots, the aircraft which was shot down by the MiG-21. Pakistan later in the evening changed its statement to say that one Indian pilot was in their custody. Therefore, it was only by late evening that Pakistan accepted the fact. আর পাকিস্তানৰ কথা বাদে ভাৰতৰ একাংশ পাকিস্তানত বায়ুসেনাৰ আক্ৰমণৰ তথ্য প্ৰমাণ বিচাৰি থকাৰ সময়তে স্থিতি স্পষ্ট কৰিলে বায়ুসেনাই পাকিস্তানত আক্ৰমণৰ সকলো তথ্য প্ৰমাণ মজুত আছে বায়ুসেনাৰ হাতত লক্ষ্য স্থিৰ কৰি লোৱা সন্ত্ৰাসবাদী প্ৰতিটো ঘাটিয়ে ঠুলুচাত কৰা হৈছিল ইতিমধ্যে সকলো তথ্য দিয়া হৈছে চৰকাৰক চৰকাৰে কেতিয়া ৰাজহুৱা কৰে নকৰে সেয়া চৰকাৰৰ সিদ্ধান্তৰ ওপৰত নিৰ্ভৰ কৰিব সংবাদ মেলত এই কথা স্পষ্ট কৰি দিলে তিনি সেনা প্ৰধান which proves that there was damage to the camps. The weapons hit the intended target and they caused the damage that was intended. However, it will be premature to say that what is the number of casualties we have been able to inflict on those camps and what is the number of death. Hamare paas, maine jaisa kaha pehle, ki hamare paas evidence hai ki jo hum karna chahte the, जो हम टारगेट को जितना डिस्ट्रॉय करना चाहते थे जो इफेक्ट हमको चाहिए था वो हमको इफेक्ट मिल गया अब वो गवर्नमेंट के ऊपर है कि हायर लीडरशिप पे कि किस तरह कब और कैसे वो एविडेंस देना है या नहीं देना আৰু পাকিস্তানে ভাৰতক আক্ৰমণৰ বাবে ব্যৱহাৰ কৰিছিল F-16 বিমান আমেৰিকাৰ ভয়ত ফাঁকি মাৰিছে পাকিস্তানৰ সেনা প্ৰধানে পাকিস্তানে ভাৰতক আক্ৰমণৰ বাবে F-16 বিমান ব্যৱহাৰৰ তথ্য দিলে ভাৰতীয় সেনাই পাকিস্তানে আক্ৰমণ কৰা স্থানত উদ্ধাৰ এমৰাম মিছাইলৰ অৱশেষ যিটো মিছাইল পাকিস্তানৰ হাতত থকা F-16 বিমানৰ বাদে আন বিমানে কঢ়িয়াব নোৱাৰে আনহাতে পাকিস্তানৰ মিডিয়া দেখুওৱা বিমানৰ ধ্বংসাবেগ আন বিমানৰ নহয় সম্প্ৰতি ভয়ত পেপোৱা লগা পাকিস্তানে পূৰ্বৰ দৰে আশ্ৰয় লৈছে ফাকিৰ কাৰণ সন্ত্ৰাসবাদৰ বিৰুদ্ধে ব্যৱহাৰৰ বাবেহে আমেৰিকাই পাকিস্তানক প্ৰদান কৰিছিল F-16 বিমান কিন্তু সেই বিমান পাকিস্তানে ভাৰতক আক্ৰমণৰ বাবেহে ব্যৱহাৰ কৰিলে You are going to see today as a piece of evidence which is a part of a AMRAAM air-to-air missile. This is a beyond visual range air-to-air missile jo ki F-16 Pakistan mein sirf ek jahaz hai F-16 jo ki AMRAAM missile leke ud sakta hai aur koi bhi unke paas jahaz nahi hai jis pe AMRAAM missile lagai ja sake ye ki wo us missile ke tukde Rajouri ke east mein इंडियन टेरिटरी में पाए गए हैं इसका मतलब है कि उन्होंने F-16 का यूज किया है दूसरा एयरफोर्स के पास काफी तरह से हम पता कर सकते हैं कि कौन सा जहाज उड़ रहा है या कौन सा जहाज हमारी एयर स्पेस की तरफ आ रहा है इलेक्ट्रॉनिक सिग्नेचर होता है हर जहाज का हमारे पास उस इलेक्ट्रॉनिक सिग्नेचर को मैच करता हुआ हमने उसको पाया जिसकी वजह से हम ये कह सकते हैं कि F-16 इस मिशन में शामिल थे तो ये एविडेंस है कि और एक एमराम का जो पीस हमको मिला है यहां से वो तीसरी बात अगर आप मीडिया रिपोर्ट्स देखें पाकिस्तान की तरफ से भी तो आप देखेंगे कि कुछ इंजन वगैरह के पीसेज हैं कुछ एयरक्राफ्ट के कंपोनेंट्स हैं या कुछ ड्रॉप टैंक्स हैं जो वहां दिखाए गए हैं वो MiG-21 के नहीं है और भारतीय वायुसेना का सिर्फ एक जहाज मिसिंग है वो एक MiG-21 तो इन सब चीजों को देखते हुए ये कंक्लूसिवली कहा जा सकता है कि F-16 को यूज किया गया और बालाकोट के मामले में वहां पर जो हमने आतंकी अड्डों को नष्ट किया उसको कैसे स्थापित करेंगे
আৰু পাকিস্তানে ধাৰাবাহিক যুদ্ধবিৰতি উলংঘা কৰি আহিছে এফালে শান্তিৰ বাৰ্তা দি আনফালে যুদ্ধবিৰতি উলংঘা কৰি আহিছে পাকিস্তানে পাকিস্তানক পাকিস্তানৰ ভাষাতে উত্তৰ দিয়া হৈছে দেশৰ সুৰক্ষাৰ বাবে সম্পূৰ্ণ সাজু আছে সেনা এই মন্তব্য কৰিছে স্থল সেনা প্ৰধানে ইন ৰেছপন্স টু দি কাউণ্টাৰ টেৰৰিষ্ট ষ্ট্ৰাইক বাই দি ইণ্ডিয়ান এয়াৰ ফৰ্চ পাকিস্তান আৰ্মি ফাৰ্ষ্ট ৰিজৰ্টেড টু আনপ্ৰভ'ক্ড চিজ ফায়াৰ ভায়লেচনছ এজ ইউ আৰ অৱেৰ ইন সুন্দৰবনী Bimber Gali, Nowshera and Krishna Ghati sectors on 26th February with effect from 5 o'clock in the evening and again during the night. This was responded to by the Indian Army in a befitting and appropriate manner. As my Air Force counterpart has elaborated, on 27th February 19, the Pakistan Air Force attempted to target our military establishments in JNK. Specifically, they targeted a brigade headquarter, a battalion headquarter, our defenses, and a logistic installation. However, given the high level of preparedness along the line of control and the immediate and punitive response given by our own forces, the Pakistan Air Force's designs were foiled. The Indian Army is committed to maintaining peace and stability in the region and will continue to act against agencies who harbor inimical designs against India and the citizens of our country. দেশৰ সুৰক্ষাৰ বাবে সাজু হৈ আছে নৌসেনা উপকূলীয় সীমান্তত বৃদ্ধি কৰা হৈছে নিৰাপত্তা সষ্টম কৰি ৰখা হৈছে নৌসেনা বাহিনী আৰু এই কথা জনাইছে নৌসেনা প্ৰধানে The Indian Navy is deployed in a high state of readiness and remains poised in all three dimensions, on surface, undersea, and in air, to deter, prevent, and defeat any misadventure by Pakistan in the maritime domain. I can assure you of a resolute, swift, and strong response by the Navy when needed. আৰু ইছলামিক ৰাষ্ট্ৰৰ মঞ্চতে এঘৰীয়া হল সন্ত্ৰাসবাদৰ কাৰখানা পাকিস্তান বলিষ্ঠ কূটনৈতিক পদক্ষেপেৰে বিশ্বত পাকিস্তানৰ মুখা খুলি দিবলৈ সক্ষম হল মোদী চৰকাৰ তাৰ ফলস্বৰূপে সংযুক্ত আৰব এমিৰেটছত অনুষ্ঠিত অ আই চিৰ বিদেশ মন্ত্ৰী কনক্লেভলৈ আমন্ত্ৰিত হল ভাৰতৰ বিদেশ মন্ত্ৰী সুষমা স্বৰাজ এই কনক্লেভলৈ সন্মানীয় অতিথি হিচাপে আমন্ত্ৰিত কৰিলে সুষমা স্বৰাজক বিশ্বৰ ইছলামিক ৰাষ্ট্ৰসমূহৰ বিদেশ মন্ত্ৰী কনক্লেভলৈ ভাৰতৰ বিদেশ মন্ত্ৰীক সন্মানীয় অতিথি হিচাপে আমন্ত্ৰণ কৰাটো পাকিস্তানৰ বাবে এটা মূখ্যম আঘাত কাৰণ এই কনক্লেভলৈ ভাৰতৰ আমন্ত্ৰণ কৰাৰ তীব্ৰ বিৰোধিতা কৰি আহিছিল পাকিস্তানে তাতোকৈ ডাঙৰ কথাটো হ'ল ইছলামিক ৰাষ্ট্ৰসমূহৰ সংস্থা অ আই চিৰ প্ৰতিষ্ঠাপক সদস্য আছিল পাকিস্তান তাৰ পিছতো ইছলামিক ৰাষ্ট্ৰৰ মঞ্চত নৰজিল পাকিস্তানৰ ভেটো আনকি ক্ষোভতে সন্মিলনত অংশ লোৱাৰ পৰা আঁতৰি থাকিল যুদ্ধবাজ পাকিস্তান আৰু আজি আবেলি এক বজাত সন্মিলনত ভাষণ দি ভাৰতৰ বিদেশ মন্ত্ৰী সুষমা স্বৰাজে আজি এক বজাত ভাষণ দিব আৰু কাশ্মীৰৰ সংঘৰ্ষত নিহত হৈছে দুই সন্ত্ৰাসবাদী আজি পুৱাৰ ভাগতে কাশ্মীৰত সংঘৰ্ষ অব্যাহত আছিল নিৰাপত্তাৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত কুপৱাৰা জিলাৰ হেন্দৱাৰাত নিৰাপত্তাৰক্ষীৰে গুলীয়াগুলীৰ ঘটনা সংঘটিত হয় অঞ্চলটোত বাহৰ পাতিছিল সন্ত্ৰাসবাদীৰ দুইৰ পৰা তিনিজনীয়া এটা দলে সংঘৰ্ষৰ পাছতে অঞ্চলটো তীব্ৰতৰ হৈ পৰিছে এতিয়া নিৰাপত্তাৰক্ষীৰ অভিযান নিৰাপত্তাৰক্ষীয়ে অভিযান তীব্ৰতৰ কৰি তুলিছে কাশ্মীৰত সংঘৰ্ষ অব্যাহত আছে কালিৰ দিনটোতো সংঘৰ্ষ অব্যাহত আছিল আজিৰ দিনটোতো কুপৱাৰা জিলাৰ হেন্দৱাৰাত এই সংঘৰ্ষ হৈছিল গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈছিল নিৰাপত্তাৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত অঞ্চলটোত বাহৰ পাতিছিল সন্ত্ৰাসবাদীৰ দুই তিনিজনীয়া এটা দলে সংঘৰ্ষৰ পাছতে অঞ্চলটোত এতিয়া নিৰাপত্তাৰক্ষীৰ অভিযান তীব্ৰতৰ কৰি তোলা হৈছে আৰু পাকিস্তানতে আছে কুখ্যাত সন্ত্ৰাসবাদী মাছুদ আজহাৰ পাক বিদেশ মন্ত্ৰী শ্বাহ মেহমুদ কুৰেশ্বৰ স্বীকাৰোক্তি ৰোগীয়া মাছুদ পাকিস্তান স্থিত তেওঁৰ ঘৰতে আছে ভাৰতৰ হাতত প্ৰমাণ থাকিলে দিবলৈ আহ্বান জনাইছে কুৰেশ্বৰে পাকিস্তানে আদালতক পতিওৱা নিওৱাৰো চেষ্টা অব্যাহত ৰাখিছে পাকিস্তানতে আছে কুখ্যাত সন্ত্ৰাসবাদী মাছুদ আজহাৰ নিজ বাসগৃহতে আছে পাক বিদেশ মন্ত্ৰী শ্বাহ মেহমুদ কুৰেশ্বৰে এয়া স্বীকাৰোক্তি ৰোগীয়া মাছুদ পাকিস্তান স্থিত তেওঁৰ বাসগৃহতে আছে ভাৰতৰ হাতত প্ৰমাণ থাকিলে দিবলৈ আহ্বান জনাইছে কুৰেশ্বৰে পাকিস্তানে আদালতকো পতিয়নিওৱাৰ চেষ্টা কৰে
পাক বিদেশ মন্ত্রী শাহ মেহমুদ কুরেশির স্বীকারোক্তি জানাই গেছে নিজ বাসগৃহতে আছে মাসুদ রুগিয়া মাসুদ পাকিস্তান স্থিত নিজের ঘরতে আছে বলে স্বীকারোক্তি প্রদান করেছে।